জোনাক প্ৰডাকচনৰ উদ্যোগত আয়োজিত দহদিনীয়া কৰ্মশালাৰ সফল সামৰণি। জোনাক প্ৰডাকচন ড্ৰামা এণ্ড ডান্স একাডেমীৰ উদ্যোগত আগডলা চাৰিআলি উচ্চতৰ মাধ্যমিক বিদ্যালয় আৰু সপোন ক্ৰিয়েচনৰ সহযোগত আয়োজন কৰা অভিনয় নৃত্য আৰু যোগ কৰ্মশালাৰ সফল সামৰণি ঘটে। কামৰূপৰ বাইহাটা চাৰিআলিস্থিত আগডলা চাৰিআলি উচ্চতৰ মাধ্যমিক বিদ্যালয়ত দহদিনীয়াকৈ অনুষ্ঠিত হোৱা কৰ্মশালাখনিৰ সামৰণি অনুষ্ঠানত দিনজোৰা কাৰ্যসূচীৰে অনুষ্ঠিত কৰা হয়। প্ৰথম দিনাই বন্তি প্ৰজ্বলনেৰে আৰম্ভ কৰা অনুষ্ঠানটিত বন্তি প্ৰজ্বলন কৰে বিশিষ্ট সমাজসেৱিকা উৰ্বশী চৌধুৰীয়ে। গ্ৰাম্যাঞ্চলৰ উঠি অহা নৱ প্ৰজন্মৰ বাবে প্ৰশিক্ষণৰ মঞ্চ দিয়া কৰ্মশালাখনি বৃহত্তৰ বাইহাটা অঞ্চলৰ একাংশ প্ৰশিক্ষাৰ্থীয়ে অংশগ্ৰহণ কৰে। সামৰণি অনুষ্ঠানটিত প্ৰশিক্ষাৰ্থীসকলৰ দ্বাৰা নৃত্য গীতৰ লগতে অ ফুল আৰু গছ নামেৰে দুখনকৈ নাটক মঞ্চস্থ কৰা হয়। অনুষ্ঠানটিত বিশিষ্ট আমন্ত্ৰিত ব্যক্তিসকলৰ উপস্থিতিত এক চিনাকি পৰ্বৰ লগতে প্ৰশিক্ষাৰ্থীসকলক প্ৰপত্ৰ বিতৰণ কৰা হয়। উদ্যোক্তাসকলে পৰৱৰ্তী সময়ত ইয়াতকৈ আৰু বহল ভিত্তিত কৰ্মশালাৰ আয়োজন কৰিব বুলিও সংবাদ মাধ্যমৰ আগত ব্যক্ত কৰে। দহদিনীয়াকৈ অনুষ্ঠিত হোৱা অনুষ্ঠানটিৰ এইদৰে সফল সামৰণি ঘটে। প্ৰডাকচনৰ উদ্যোগত দহদিনীয়াভাৱে আমি জোনাক প্ৰডাকচন আৰু আগডলা চাৰিআলি উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ লগতে সপোন ক্ৰিয়েচনৰ সহযোগত আমি দহদিনীয়াভাৱে এই কৰ্মশালাখনি অনুষ্ঠিত কৰিছিলোঁ। আজি আমাৰ সামৰণি আৰু চিনাকি পৰ্বৰ লগতে আমাৰ প্ৰপত্ৰ বিতৰণ কাৰ্যসূচী। ইতিমধ্যে আমাৰ বহুতো কাৰ্যসূচী পাৰ হৈ গ'লে আৰু কেইটামান কাৰ্যসূচীৰ পিছতে আমাৰ আজিৰ এই অনুষ্ঠানখনি সুন্দৰভাৱে সামৰণি পৰিব। আমি যি সহায় সহযোগিতা পালোঁ ৰাইজৰ পৰা, অভিভাৱকৰ পৰা, আমাৰ ছাত্ৰ ছাত্ৰীখিনিৰ পৰা, তাৰ বাবে আমি তেখেতসকলক ধন্যবাদ জ্ঞাপন কৰিছোঁ। লগতে অনাগত দিনতো আমি তেখেতসকলৰ পৰা এনেধৰণৰ সহায় সহযোগিতা পালে জোনাক প্ৰডাকচনে আৰু বহুদূৰ আগুৱাই লৈ যাব পাৰিম। লগতে ইয়াতকৈ আৰু ব্যয়বহুলভাৱে আমি এই অনুষ্ঠানখনি আগবঢ়াই লৈ যাব পাৰিম। বাইহাটা পৰা বিজুমা রিপোর্ট, প্ৰাতঃ টাইম। অসমৰ সংবাদ জগতখনৰ বাবে এক সুখবৰ। নৰূপ নহাজাৰে প্ৰায় 30 বছৰীয়া অভিজ্ঞতা পুষ্ট সাপ্তাহিক কবচ পুনৰ এবাৰ ৰাজ্যৰ মাজলৈ। স্বত্বাধিকাৰী প্ৰণীতা কলিতাৰ দ্বাৰা প্ৰকাশিত আৰু অমৰজ্যোতি প্ৰিণ্টাৰ্ছ গুৱাহাটী কমাৰ্চ কলেজৰ বিপৰীত ফালে মুদ্ৰিত। আমাৰ ঠিকনা মুখ্য কাৰ্যালয়, অসম ফৰেষ্ট স্কুল, হৰি মন্দিৰ পথ, গুৱাহাটী। আৰু অস্থায়ী কাৰ্যালয়, কলিতা মাৰ্কেট, বিজয়নগৰ, কামৰূপ, অসম। মোবাইল নং 9435114666 আৰু 7002472813। মেইল আইডি প্ৰভাতী অসম @gmail.com।